মানে এটো কষ্টৰ ফল আৰু মানে তো মানে কি কম আৰু এটা মানে এটা উৎসাহ মানে এইটো পোৱাৰ পিছত মানে আৰু যাতে আগলৈ মানে গোল্ডেন প্লেনটো আহিব বুলি মানে আশা কৰিছোঁ এইটো ভাবা যেতিয়া চেনেল খুলিছিলোঁ ভবা নাছিলোঁ কেতিয়াও এইটো পাম বুলি এতিয়া আমি প্লে বাটন আনবক্সিং কৰিবৰ কাৰণে ওলাইছোঁ আৰু এইকেইটা হৈছে প্লে বাটন আৰু এটা হৈছে জ্যোতিময় দাৰ আৰু এটা হৈছে পংকজ দাৰ আৰু এতিয়া আপোনালোকক আনবক্সিং কৰি কিনে দেখুৱাইছোঁ এতিয়া আমি দুটা দুটা চিলভাৰ প্লে বাটন এতিয়া আনবক্সিং কৰিম এইখন এখন তো এইটো হৈছে পংকজ ব্লগছ 46 আৰু এইটো হৈছে আমাৰ জ্যোতিময় জে গুৰুং ইউটিউব চেনেলটো আৰু আনবক্সিং আমাৰ ডিকেবি আৰু মই কৰিম আৰু এইপিনে পংকজ আছে চ' এতিয়া আমি আনবক্সিং কৰি আছোঁ ফুল আজি আমি ফাৰ্ষ্ট টাইম দুটা মানে প্লে বাটন আনবক্সিং কৰিবলৈ ওলাইছে মানে মানে চেনেল দুটা বেলেগ কিন্তু বেলেগ চেনেল মানে মোৰ যিটো ছেকেণ্ড চেনেল সেইটোত মানে আনবক্সিং কৰিব ওলাইছোঁ এতিয়া আমি তো এইটো এটা চাৰ্টিফিকেটখন দেখাইছোঁ তো এইটো হৈছে ইউটিউবৰ ফালৰ পৰা যিটো চাৰ্টিফিকেট আহে তো সেইটো হৈছে দুটা চাৰ্টিফিকেট এই দুখন হৈছে আমাৰ মেইন চিলভাৰ প্লে বাটনটো অলপমান ধৰি দিছোঁ ভাইটি বাকী ৰোদ চুদ ঠিকে আহিছে না ৰোদখিনি হৈছে তো তো এইখন হৈছে নামটো এবাৰ দেখা দি নামটো এইটো চাওক জ্যোতিময় জে গুৰুং 4 passing 100 মানে 1,00,000 ছাবস্ক্ৰাইবাৰ ইউটিউব আৰু এইটো চাওক প্ৰেজেণ্টটো পংকজ ব্লগছ 46 4 passing 1,00,000 ছাবস্ক্ৰাইবাৰ মানে 1,00,000 দুটা চেনেলৰ আমি এতিয়া আনবক্সিং কৰিবলৈ ওলাইছোঁ মানে আনবক্সিং কৰিলোঁ আৰু তো গাইছ আপোনালোকে কমেণ্ট কৰি জনাব আৰু দুটা চেনেলৰ লিংক মানে ডিছক্ৰিপশ্যনত থাকিব বাকী আমি মতামত জানিম আমাৰ এই ডিকেবি কেনেকুৱা লাগছে মজা আজি ফাৰ্ষ্ট টাইম লাৰি পাইছোঁ চিলভাৰ প্লে বাটন জীৱনত লাৰি পোৱা নাছিলোঁ আজি ফাৰ্ষ্ট টাইম ময়ো আচোন দিছোঁ দে নিফালে পিছফালে একো নাই আৰু এইপিনে আছে কি নাম দীপাংকৰ ইমান ভালটো নাম তো এইপিনে আছে পংকজ ব্লগছ ডিকেবি মানে এইটো হৈছে মোৰ প্লে বাটনটো মানে কেনেকুৱা অনুভৱ কেনেকুৱা লাগিছে অনুভৱ বহুত ভাল মানে এইটো কষ্টৰ ফল আৰু মানে তো মানে কি ক'ম আৰু এটা মানে এটা উৎসাহ মানে এইটো পোৱাৰ পিছত মানে আৰু যাতে আগলৈ মানে গোল্ডেন প্লেনটো আহিব বুলি মানে আশা কৰিছোঁ এতিয়া ভবা যেতিয়া চেনেল খুলিছিলোঁ ভবা নাছিলোঁ কেতিয়াও এইটো পাম বুলি এনেকুৱা পাম বুলি কিন্তু পাইছোঁ তো এতিয়াও ভবা নাই গোল্ডেনটো পাম বুলি কিন্তু আপোনালোকে ছাপৰ্ট কৰি থাকিলে সেইটোও পাই যাম এইখিনি আছিল মানে সৰু এটা আনবক্সিং ভিডিঅ' এইটো চিলভাৰ প্লে বাটনখিনি মানে বহুতে কৈ আছিল আনবক্সিং কৰিবৰ কাৰণে কিন্তু মানে মই কৰা নাছিলোঁ আগতে কৰিছোঁ যদিও মানে ফেচবুক পেজত কৰিছিলোঁ ইউটিউবত কৰা নাছিলোঁ তো আজি মানে একেলগে মানে দুটাকো আনবক্সিং কৰাই দিলোঁ আৰু বাকী ইয়াৰ এটা নতুন চেনেল বৰ্তমান আজি মানে নতুনকৈ ইউটিউব চেনেল এটা নৰ্মেল ব্লগৰ কাৰণে খুলিছে সেইটো হৈছে পংকজ ৰাভা আছে আৰু মই এটা খুলিম দিছোঁ সেইটো মই ডিছক্ৰিপশ্যনত দিম ছাবস্ক্ৰাইব কৰি দিবা সকলোৱে আৰু ডিকেবি মোৰ তাকো ছাবস্ক্ৰাইব কৰিবা ডিকেবি ট্ৰেভেল যাতে ময়ো এনেকৈ পাওঁ ইন ফিউচাৰ মানে অতি সোনকালে মানে ইয়াৰো আনবক্সিং কৰিম যদি হয় আৰু ইন ফিউচাৰ অলপ মৰম দিয়া অলপ মৰম দিয়া বাকী গাইজ পাম বুলি আশা থাকিলে এইখিনি আছিল একদম শ্বৰ্ট ভিডিঅ' আৰু এইপিনে আমাৰ কিবা আনবক্সিং কৰিবা এই কেমেৰাত ওলাব আৰু না ধৰা তো এইপিনে আমি কিবা কাৰ এইটো কাৰ তো এইটো মানে ফ্লিপকাৰ্টৰ লৰাই মোৰ আইফোনটো আনি দিবি কিন্তু আৰু যাতে একো ফ্ৰড শ্ৰড নকৰা আইফোন 11 কিন্তু দেই আৰু অলপ দামটা কমাবি বাকী গাইছ এতিয়া দুৰ্গা পূজাৰ নতুনকৈ আমি চেণ্ডেল নাই দিয়া নতুনকৈ আমি চেণ্ডেল অৰ্ডাৰ দিছোঁ মানে চ' গাইছ যদি ভিডিঅ'টো ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিবি আৰু গাইছ নতুন গাড়ী চ' গাইছ এইখিনি আছিল লাষ্ট টাইম এবাৰ দেখাই দিছোঁ চিলভাৰ প্লে বাটনটো এইটো চাওক জ্যোতিময় জে গুৰুং আৰু এইপিনে আহিছে পংকজ ব্লগছ 46 বাবে গাইছ লগ পাম নতুন এটা ভিডিঅ'ৰ লগত চ' গাইছ এনেকৈ ছাপৰ্ট কৰি থাকা আৰু লগ পালে সকলোৱে পাঠাচৰীৰ লগত পাৰ্টিটো খুজিবলৈ নাপাহৰিবা কাৰণ মই আশা কৰোঁ পাৰ্টিটো দিম বুলি কিন্তু আপোনালোকে নুখোজে খুব দুখ লাগে গাইছ খুব দুখ লাগে চ' গাইছ ৰাখিলোঁ মানে ইন কৰিলোঁ ভিডিঅ'টো ইমানতে